এই নেমু বাগান, আমাৰ নেমু বাগান হৈছে অলপ অলপ। এই ইমান সৰু সৰু লাগিছে, এইখিনিতে মানে নাহোঁ যে আমি, এই চুৰ কৰি কৰি লৈ যায়গৈ, ডাঙৰ হ'বলৈ নাপায়। অকণমান ডাঙৰ হওঁতে চব লৈ যায়গৈ। এতিয়া ইমানখিনি হৈছে আৰু দুদিনৰ পিছত অকণ ডাঙৰ ডাঙৰ এইবিলাকতো মানে লৈয়ে যাব। এইবিলাক ইমান মানে কোনে আহে চুৰ কৰিবৰ কাৰণে নাজানো, দিনতে লৈ যায় নে ৰাতি লৈ যায়। এতিয়া লগা দেখিছোঁহে, আৰু এসপ্তাহ পিছত আহোঁ যদি এইবিলাক নাপাওঁ আৰু। চোৱা মানুহ নাই যে, আমিও আহিবলৈ টাইম নাপাওঁ। আজি স্কুল বন্ধ আছিল, সেইবাবে আহিলোঁ দুয়োজনে, হাজবেণ্ড আৰু মই। সেই হাজবেণ্ডে চাবলৈ গৈছে, মই আকৌ এই নৰসিংহ পাত, তাৰপিছত ইফালে ক'লা কচু ছিঙিলোঁ। আজিলৈ বাই বাই।